মই কোনো ভৱিষ্যত দ্ৰষ্টা নহয় ভৱিষ্যত সষ্টা নহয় কোনো ভৱিষ্যবাণী প্ৰদান কৰা ব্যক্তি নহয় কিন্তু ব্ৰহ্মচৰ্য জীৱন পালন কৰাৰ পৰ আৰম্ভণিৰে পৰা যিহেতু পৰম পিতা পৰমাত্মাৰ লগত মোৰ এক অভিন্ন সম্পৰ্ক আছে ধ্যান সাধনা যোগ বা মেডিটেশ্যনৰ দ্বাৰা মই মোৰ পিতা পৰমাত্মাৰ ওচৰলৈ সদায় যাওঁ আৰু গৈ নিজকে ভৰপূৰ কৰি আহোঁ যাতে সমাজত জাতি বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে ঈশ্বৰ আল্লাহ গড ভগৱান বাই গুৰু পৰম পিতা পৰমাত্মাক সকলোৰে হৃদয়ত মই স্থাপনা কৰিব পাৰোঁ তাৰে এই নিমিত্ত যাত্ৰাৰ বাবে স্বয়ং পৰমাত্মাই মোক নিৰ্বাচন কৰিছে বুলি মোৰ মনে ধৰি লয় আৰু সেইবাবে অতি কম বয়সতে মই ব্ৰহ্মচৰ্য জীৱন পালন কৰিবলৈ সিদ্ধান্ত ললো এইখিনিতে মই কব বিচাৰিছো যেতিয়া সেই পৰম পবিত্ৰ আত্মাই শৰীৰ ত্যাগ কৰিছিল মই সেই সময়তে ধ্যানত আছিলো আৰু যেতিয়াই মই খবৰটো পাইছিলো মই দেখিছিলো পৰমাত্মাৰ নিচেই কাষত এটা উজ্জ্বলি থকা দিব্য আত্মা জাক পৰম আত্মাই দুবাহঙে দিয়া কোৱালি লৈছে এনেকুৱা মোৰ লগত দুবাৰ হৈছিলে মোৰ দেউতাৰ মৃত্যুৰ পিছতো মই তেওঁৰ আত্মাৰ লগত সম্পৰ্কিত হ'বলৈ চেষ্টা কৰিছিলো যিহেতু আমি পৰমাত্মাক সকলো সময়তে ধ্যানত ৰাখো আমি আত্মা বুলি নিজকে গণ্য কৰো সেইবাবে আমাৰ এই যোগ সাধনাৰ দ্বাৰা আমি আত্মাক স্পষ্ট ৰূপত চাবলৈ দেখিবলৈ আৰু তেওঁলোকৰ লগত বিনিময় কৰিবলৈ আমাৰ বাবে সুবিধা হয় আৰু সেই সুবিধাৰ পম খেদি মই সেয়া ইতিবৃত্তান্ত পৰমাত্মাৰ পৰা মই মেছেজ ৰূপত পাবলৈ ধ্যানৰ মাধ্যমেদি চেষ্টা কৰিছিলো এইখিনিতে কওঁ মই কোনো ভৱিষ্যত দ্ৰষ্টা চা নহয় কোনেও যেন মোৰ মৰমৰ ভাই মাতা ভনী সকলোৱে যেন অন্য ধৰণৰে গ্ৰহণ নকৰে ই কেৱল মোৰ আৰু সেই পবিত্ৰিকেমৰ কিছু অনুভৱ শুনোৱাবলৈ প্ৰয়াস কৰিছো আৰু যেতিয়া মই ধ্যানত থাকি যিখিনি মেছেজ পাইছিলো সেইখিনি মই লিখি ৰাখিছো সেইখিনি মই লিখি ৰাখিছিলোঁ খুব খৰখেদাকৈ লিখিবলগীয়া হৈছিল মেছেজবোৰ বেছি সময় কাৰণে নহয় ছেকেণ্ডত আহে গতিকে এনেধৰণৰ লিখিছিলোঁ কিন্তু মোৰ হাতৰ আখৰ খুব বেয়া হৈছে কাৰণ মই চিম্বলিক আখৰ দি লিখিছিলোঁ গতিকে মই মোৰ সেই ধ্যানৰ যোগেদি মোৰ নিৰাকাৰ পৰম্পিতা পৰমাত্মা ঈশ্বৰ আল্লাহ গদ ভগৱানে মই তেখেতক সোধোতে তেখেতে মোক যিখিনি টাচিং কৰালে যিখিনি স্পৰ্শ কৰালে মেছেজ সদায় স্পৰ্শৰ আকাৰত আহে ইণ্টিউশ্যনত আহে সেইখিনি মই আপোনালোকক শুনোৱাবলৈ প্ৰয়াস কৰিছোঁ জেনেৰেশ্যন বিটাৰ অন্যতম নায়ক হৈ পেলাই জন্ম ল'ব তেখেত ইংৰাজী চহৰত জন্ম ল'ব তেখেত ইংৰাজী চহৰত জন্ম ল'ব আৰু এশ শতাংশ চান্স আছে ছিংগাপুৰৰ কোনো দৰিদ্ৰ পৰিয়ালত জন্ম ল'ব ধৰ্ম শৰীৰৰ ধৰ্ম হ'ব খ্ৰীষ্টিয়ান খ্ৰীষ্টিয়ান ফেমিলিত তেখেতৰ জন্ম হ'ব জন্মৰ তাৰিখটো মোৰ মনলৈ আহিছিল বাবে লিখি ৰাখিছো পুনৰবাৰ কওঁ এয়া হাণ্ড্ৰেড পাৰ্চেণ্ট সঠিক বে সঠিক মই নাজানো কিন্তু মোৰ ইনটিউচনত যিখিনি আহিছিল মই লিখি ৰাখিছিলো এপ্ৰিলৰ পৰা ঊনৈশ মেৰ ভিতৰত ঊনৈশ এপ্ৰিলৰ পৰা ঊনৈশ মেৰ ভিতৰত দুহেজাৰ ছাব্বিশ চনত তেখেতৰ জন্ম হব এজন পৃথিৱী বিখ্যাত পপষ্টাৰ হব মাইকেল জেকচন নৰে এজন অতি খ্যাত ইংৰাজী কলা সংস্কৃতি ইংৰাজী সংগীতৰ এজন অতি খ্যাতি সম্পন্ন বিশ্ববিখ্যাত পপষ্টাৰ হৈ জন্ম হব তেওঁ জন্মৰ পৰা সংগীত বাদ্যযন্ত্ৰৰ প্ৰতি সাংঘাতিক আকৰ্ষণ থাকিব প্ৰায় চাৰি বছৰ মানৰ পৰা প্ৰসিদ্ধ হবলৈ আৰম্ভ কৰিব আৰু তেৰ বছৰ বয়সৰ পৰা পৃথিৱীত তেখেতৰ যশ তেখেতৰ প্ৰসি পৃথিৱী বিখ্যাত হৈ পৰিব তেৰ বছৰ বয়সৰ পৰা তেখেতৰ যিটো বেণ্ড হ'ব সেই বেণ্ড ৱৰ্ল্ড মিউজিকেল বেণ্ড হিচাপে জনাজাত হ'ব ওৱান অৱ দ্য বিগেষ্ট বেণ্ডছৰ ভিতৰত এটা বেণ্ড হ'ব আৰু তেওঁ চৈধ্য বছৰ বয়সৰ পৰা সেই মিউজিকেল বেণ্ডটো লৈ সমগ্ৰ পৃথিৱী ৱৰ্ল্ড টুৰ কৰিব ভাৰতবৰ্ষৰ কৃষ্টি সংস্কৃতিয়ে তেওঁক সকলো সময়তে আকৰ্ষিত কৰিব আৰু তেখেত অসমলৈ আহিব অসমীয়া গীতৰ ৰিচাৰ্চৰ বাবে আহিব আৰু যেতিয়াই আহিব যেতিয়াই জুবিন প্ৰয়াত তেখেতৰ শৰীৰক গীত গাই থৈ গৈছিল সেই গীতবোৰ শুনিলে তেওঁ ভাবুক হ'ব আৰু তেওঁ নিজেও এজন জুবিন ফেন হৈ পৰিব আৰু তেওঁ জেনেৰেশ্যন বিটাৰ এক অন্যতম আকৰ্ষণ অদ্ভুত আকৰ্ষণ হব এজন ফিলানট্ৰফি হব দানী হব দাতা হব হিউমেটেৰিয়ান হব পৰম পুণ্য পবিত্ৰ আত্মা মানৱ দৰদী আত্মা যাৰ হৃদয় পৃথিৱীৰ দৰে বহল প্ৰতিজন আত্মাৰ প্ৰতি তেওঁ সদাশীল হব বিনয়ী হব সেই নিৰ্মাণকাৰী শিশু সুলভতা থকা আত্মাই বিশ্বত এইবাৰ কেৱল আমাৰ ভাৰতবৰ্ষতে নহয় বিশ্বত তেওঁ এইবাৰ জিলিকি উঠিব আৰু সি আত্মাৰ জন্ম হব ন মাহৰ পিছতে যেতিয়া পুণ্য আত্মাৰ মৃত্যু বা জন্ম হয় পুষ্প বৃষ্টি হয় শিলাবৃষ্টিও হয় তেখেতৰ যিদিনাখন জন্ম হব পুষ্পবৃষ্টি হব সামান্য হলেও পুষ্পৃষ্টি হবই পানীৰ প্ৰতি ভয় থাকিব যেতিয়া জন্ম হব পানী ভয় বুলি ডাঙৰ দৃশ্য তেখেতৰ কুণ্ডলীত লিখা থাকিব সাগৰ মহাসাগৰ ভাল পাব কিন্তু নামিবলৈ ভয় কৰিব তেওঁ বেছি এয়াৰ ট্ৰেভেল কৰিব সমুদ্ৰক সামুদ্ৰিক ট্ৰেভেল কম কৰিব আৰু দেখা গৈছে ভেজিটেৰিয়ান হ'ব আৰু নিজৰ স্বাস্থ্য লোক দায়িত্ব কৰ্তব্যৰ প্ৰতি খুব সচেতন হ'ব আৰু মানুহে হেৰাই যোৱা এটা চৰিত্ৰ মাইকেল জেকচন প্ৰায় তেনেকুৱা ধৰণৰে তেখেতক আদৰি লব আৰু বহুতেই কব তেওঁ মাইকেল জেকচনৰ যেন দ্বিতীয় ৰূপ কেৱল এটা কথা মই স্পষ্ট ৰূপত মেছেজ নাপালো ড্ৰেছ আৰু এড্ৰেছ মানে ড্ৰেছ মানে শৰীৰ মেল নে ফিমেল হ'ব আৰু এড্ৰেছ একজেক্টলি ক'ত হ'ব গতিকে এইখিনি মই তাৎ চিং পাইছিলোঁ তেওঁ অতি সন্তুষ্টতাৰে পৰম সন্তুষ্টতামূলত হৈ জীৱনৰ প্ৰতি তেওঁ কোনো আক্ষেপ নোহোৱাকৈ সেই আত্মাই শৰীৰ ত্যাগ কৰিছে সেইটো মেছেজো পাইছিলোঁ যে মোৰ কাৰো প্ৰতি কোনো আক্ষেপ নাই মোৰ একো আৰু পাবলগীয়া নাছিলে মোৰ কাৰ্মিক একাউণ্ট ক্লিয়াৰ হৈ আছিলে মই এভাৰে দি আত্মা মানে সকলো সময়তে তেওঁ ৰেডি হৈ আছিলে ড্ৰেছ সলাবলৈ তেওঁ সন্তুষ্টতা হৈ পৰম সন্তোষৰে তেওঁ নিজক আচলতে নিজৰ শৰীৰটো নিজেই আচলতে ত্যাগ কৰিছে বুলি তেওঁ মোক মেছেজত পাইছো তেওঁৰ কোনো বহুত বেছি আশা নাছিলে আৰু কিবা কৰিম আৰু কিবা কৰিম এনেকুৱা বহুত ডাঙৰ আশা টাইপৰ নাছিল যি কাম তেওঁ কৰি আছিল যি আধৰুৱা হৈ আছিল সেয়া ধৰুৱাখিনি ডেফিনেটলি তেখেতৰ যি আজি কলা কৌশলীয়াত আছে তেখেতৰ অন্যতম জীৱন সংগী গৰিমা চিষ্টাৰ প্ৰমুখ্য তেখেতৰ যি নিকটতম বন্ধু বান্ধৱ সকলোৱে পূৰা কৰিব বুলি মই আশাবাদী গতিকে এতিয়া আমাৰ কৰণীয়খিনি মই ক'ব বিচাৰিছো পৰমাত্মাৰ মহাবাক্য অন্তমতী স্বগতী আমি অন্তত যি মতি লৈ পেলাই আমি শৰীৰ ত্যাগ কৰিম সেই মতিত গৈ আমি আকৌ নতুনকে গতি পাম ৰাইট মুভমেণ্ট পাম শৰীৰ পাম যিদৰে প্ৰয়াত পৰম পবিত্ৰ আত্মা মৰমৰ জুবিন গাৰ্গ ভায়ে অতি সন্তুষ্টতাৰে সকলোকে মৰম নিস্বাৰ্থ প্ৰেম মৰম দয়া কৰুণাৰে সকলোকে মহাচন্ন কৰি থৈ গুচি গল ভগৱানে যেনেকুৱা হোৱাটো বিচাৰে ঈশ্বৰ আল্লাহত ভগৱান পৰমাত্মাই যেনেকুৱা হোৱাটো বিচাৰে আপুনি সেই সকলো গুণ তেওঁৰ ভিতৰত আছিল আমাৰ কৰ্তব্য আমি যেন নিস্বাৰ্থ মৰম ভালপোৱা ক্ষমা ভাৱনা দয়া কৰোণা শান্তি আমি হৃদয়ত বিৰাজমান কৰি ৰাখো অন্তত পৰিচয় দিবলৈ আমি জুবিনৰ দেশৰ মানুহ তাৰোপৰি আমাৰ কৰ্তব্য এই তেৰ দিন আত্মাই শৰীৰৰ আশে পাশে থাকিব যিমান আশীৰ্বাদ পাব সিমান আত্মা হীৰা দৰে হৈ সমগ্ৰ বিশ্বত পুনৰবাৰ শৰীৰ লৈ নিজক প্ৰতিষ্ঠিত কৰাত সাহস আৰু শক্তি হব যিসকলে ভাবে প্ৰয়াত জুবিন ভাইৰ এইকেইটা ভাল গুণ নাছিল বৰ নিজক লৈ অকণমান যিটো কেয়াৰলেছনেছ বা অসচেতনতা বুলি কম খাদ্যৰ প্ৰতি বৰ হাবিয়াস নাছিল টাইমলি খোৱা বোৱা কৰা নাছিল বা এনেকুৱা ধৰণৰ আমাৰ মৰমৰ যিবিলাক আমাৰ এতিয়া অভিমান জাগিছে তেওঁৰ ওপৰত কিয় আপুনি নিজৰ শৰীৰটোক ভালকে নাৰাখিলে কিয় আপুনি নিজক ইমান ধ্যান নিদিয়ে তেনেকুৱা ধৰণৰ যি আমাৰ মৰমৰ অভিমান আছে আমাৰ আশীৰ্বাদৰে এইবাৰ যি শৰীৰলৈ আহিব এটাও ৰোগ নোহোৱাকৈ অ এটা এটাও বিকৰ্ম নোহোৱাকৈ তেওঁ জন্ম লাভ কৰিব গতিকে কোটি কোটি জনতাক মই একদম এই মাধ্যমৰে কব বিচাৰিছো এটাই প্ৰাৰ্থনাৰ ব্লেচিংছ কৰক হে পৰম পবিত্ৰ আত্মা সেই প্ৰেমস্বৰূপ আনন্দস্বৰূপ সুখ স্বৰূপ দিব্যস্বৰূপ হে মানৱ দৰদী হে গীতৰ সম্ৰাট সেই সৃষ্টি ৰজা সেই সৃষ্টি ৰজা প্ৰকৃতি ৰজা এইবাৰ তুমি যি কায়ালৈ আহিবা সম্পূৰ্ণ নিৰোগী নিৰ্বিকাৰী সৰ্বগুণ সম্পন্ন আৰু এক দীঘল আয়ুস ৰেখালৈ তুমি নতুন শৰীৰত অৱতীৰ্ণ হবা সকলোৱে যদি আমি এই ব্লেচিংছ ৰাখো সেয়া আত্মা তেনেকৈ প্ৰকট হব এইখিনি তেওঁৰ ব্লেচিংছ লোৱাৰ সময় আত্মা অজৰমৰ অবিনাশী আত্মাই কেৱল এই ড্ৰেছটো চেঞ্জ কৰে ড্ৰেছ মানে শৰীৰ আৰু এড্ৰেছ চেঞ্জ কৰে মানে নিজৰ ঠিকনা চেঞ্জ কৰে তেওঁ পুণ্য আত্মা পবিত্ৰ আত্মা পুণ্য আৰু পবিত্ৰ আত্মা সদায় পাব্লিকৰ বাবেই জন্ম হয় জনসাধাৰণৰ বাবে জন্ম হয় কাৰণ ইমান বিশালতা পৰমাত্মাই নিৰ্বাচন কৰি কৰিহে প্ৰদান কৰে গতিকে সেই পুণ্য আত্মা এইবাৰ বিশ্ববাসীৰ বাবে জন্ম হব বিশ্ববাসীক প্ৰেম দিব বিশ্ববাসী হৃদয়ৰ আঙুঠু হৈ জন্ম হব সকলোৱে একে আশাৰে উজাৰি উজাৰি কওক সেই আত্মা তোমাৰ যি অকমানো বিকৰ্ম আছে কিবা বেয়া বস্তুৰ প্ৰতি তোমাৰ যি আকৰ্ষণো আছিল সমস্ত তুমি আজি পৰিহাৰ কৰিছা তুমি সমস্ত বিকৰ্মৰ পৰা উদ্ধাৰ হৈ পৰিছা আমাৰ আশীৰ্বাদ শুভকামনা শুভাৱনা তোমাৰ চাৰিও দিশে সুৰক্ষা চক্ৰ হৈ আছে তোমাৰ সমস্ত বিকৰ্ম নষ্ট হৈছে আৰু তুমি নিৰোগী সুস্বাস্থ্যৱান দীৰ্ঘায়ু হাতমা হয় এই পৃথিৱীলৈ অৱতৰণ কৰিছা